বিতৰ্ক যেন এওঁলোকৰ এৰিব নোৱাৰা বন্ধু। কেতিয়াবা যদি ব্লাড বেংক, কেতিয়াবা আকৌ নৱজাতক সাল সলনি, মুঠতে অভিযোগৰ ওপৰত অভিযোগ। আহিছো বিতং তথ্যলৈ। পুনৰ বিতৰ্কৰ মাজত সোমাই পৰিছে মঙলদৈ অসামৰিক চিকিৎসালয়। বিতৰ্ক যেন পিছনেৰে চিকিৎসালয়খনক। কেতিয়াবা যদি ব্লাড বেংক বিতৰ্ক, কেতিয়াবা আকৌ নৱজাতক সাল সলনিৰ ঘটনা। এইবাৰ আকৌ নৱজাতক সাল সলনিৰ অভিযোগ উঠিছে চিকিৎসালয়খনৰ বিৰুদ্ধে। ভুক্তভোগী পৰিয়ালে জানিবলৈ দিয়া মতে, বুধবাৰে মঙলদৈ গড়াপৰি গাঁৱৰ আছমা বেগম নামৰ মহিলাগৰাকী ভৰ্তি হৈছিল সন্তান প্ৰসৱৰ বাবে মঙলদৈ অসামৰিক চিকিৎসালয়ত। মহিলাগৰাকীয়ে সন্তান জন্মৰ পিছত চিকিৎসালয়ৰ নাৰ্ছে পুত্ৰ সন্তান জন্ম হোৱা বুলি খবৰ দি কাগজত চহী কৰাই লৈ গৈছিল আৰু ইয়াৰ পিছত সন্তানক ৰখা হৈছিল বেবী কেয়াৰ ৰুমত। কিন্তু হঠাৎ আজি মাতৃয়ে বৃহস্পতিবাৰে গাখীৰ খুৱাবলৈ লওঁতে দেখে সন্তানটি তেওঁৰ কন্যা সন্তান। এতিয়া সন্তানটিৰ পিতৃ আজিম আলী আৰু মাতৃ আছমা বেগমৰ অভিযোগ সাল সলনি কৰা হৈছে তেওঁলোকৰ সন্তান। ইতিমধ্যে চিকিৎসালয় কৰ্তৃপক্ষক অভিযোগ দাখিল কৰিছে পিতৃ মাতৃয়ে। এতিয়ালৈকে কোনো ধৰণৰ মুখ খোলা নাই চিকিৎসালয় কৰ্তৃপক্ষই। ঘটনাটো কিমান সঁচা কিমান মিছা তদন্তৰ পিছতহে যে পোহৰলৈ আহিব সেয়া ধৰো। চুলিটি জন্ম পোৱাৰ লগে লগে নাৰ্ছে লৈ আহিছে, অনাৰ পৰা মোক মাতি লৈ গৈছে। যোৱাৰ পিছত মোক কৈছে ইয়াতে চাইন কৰি দি, চাইন কৰি দিছোঁ। দিয়াৰ পাছত চুলিটো মোক দেখাইছে, ল'ৰা চুলি হৈছে। তাৰপাছত ইহঁতো কৈছে মিষ্টি খোৱাৰ পইচা দি যা, ল'ৰা ছোৱালী হৈছে, ল'ৰা হৈছে প্ৰথম প্ৰথম। সেইকাৰণে ইহঁতক পইচা টইচা দি পেলাই আহিলোঁ। অহাৰ পিছত অলপ পিছত এই বেমাৰীটো ইয়াতে থৈ গৈছোঁ। থৈ যাই পেলাই নাৰ্ছক কৈছোঁ বাচ্চাটো চাব লাগছিল, কৈছে আই চি ৰুমত আছে। সেইখিনিয়ে কথা আৰু। আজিম আলী, ঘৰ গড়াপুৰি। অঁ, মোক ল'ৰা দেখাই, ল'ৰা দেখাইছে। দেখাৰ পিছত মই এনেই খুচি হৈ গৈছোঁ। ইহঁতো কৈছে মোক মিঠা কৰা কিবা এটা দি যা। ইহঁতক 300 টকা দি আছোঁ মোক মিঠা কৰিব। 4টা বজাত এই তাতে গৈছিলোঁ মই চাবাৰ চুলিটো। চোৱাৰ পিছত তাতে আগতে কিবা হিৰি মাৰা আছিল, যাই ফালে দেখোঁ খোলা আছিল। মই এতিয়া চাই ফালে চাইছোঁ ছোৱালী, তাৰপাছত ইয়াতে আহি কৈছোঁ। ৰিপোৰ্ট, জিঅ' নিউজ।